মোবাইলটো লৈছিল আপুনি? মোবাইলটো মই স্কুটি চলাই আছিলে, স্কুটি আমি তেল ভৰাই আহি আছিলোঁ, চলাওঁতে সেই জুই জুই উঠানি আপটোত মই ফোনত কথা পাতি আছিলোঁ, তাৰপিছত ই ফটককৈ এনেকৈ কৰি পালে, মই গমেই নাপালোঁ ছাৰ ই এনেকৈ এনেকৈ কৰি কৰি পালে বুলি। তো তুমি কপি আছা থাকিলে কি কৰি পালে কৈ দে ছাৰ, ভুল ভুল দিছে ছাৰ। কিহৰ কাৰণে মোবাইলটো কিহৰ কাৰণে লৈছা? নাই, ইয়াৰ আগতে কি কি চুৰ কৰিছা? তো এয়ে প্ৰথম নেকি? নাই, এইটো একটু প্ৰেক্টিছ কৰিছা প্ৰথম? নাই, প্ৰেক্টিছ একো এনেকুৱা প্ৰেক্টিছ বুলি নহয় আৰু, এনেকুৱা একো কৰিয়ে পোৱা নাই আজিলৈকে। অঁ, আজি এইটো মোবাইলটো প্ৰথম হাতত অকস্মাতে আহি গ'ল? অঁ ছাৰ, এনেকৈ ক'ব পাৰি। অঁ, অকস্মাতে আহি গ'ল, আগতেও এনেকৈ কৰা নাই আমি একো, মানে সৰু বস্তু এটাও চোৰ নাই। অঁ, ঠিক আছে ঠিক আছে। মোবাইলটো লৈছিল আপুনি? মোবাইলটো মই স্কুটি চলাই আছিলে, স্কুটি আমি তেল ভৰাই আহি আছিলোঁ, চলাওঁতে সেই জুই জুই উঠানি আপটোত মই ফোনত কথা পাতি আছিলোঁ, তাৰপিছত ই ফটককৈ এনেকৈ কৰি পালে, মই গমেই নাপালোঁ ছাৰ ই এনেকৈ এনেকৈ কৰি কৰি পালে বুলি। তো তুমি কপি আছা থাকিলে কি কৰি পালে কৈ দে ছাৰ, ভুল ভুল দিছে ছাৰ। এইটোৱে প্ৰথম নে আগতে কৰিছা? আগত নাই কৰা ছাৰ। নাম কি, তোমাৰ নাম কি? কি লিখা, ক'ত থাকা, ক'ত থাকা? মই মিলন নগৰ। দেউতাৰ নাম? দেউতাৰ নাম বেবিট দীপাস্তা। নাম কি, তোমাৰ নাম কি? অংকুৰজ্যোতি গগৈ। দেউতাৰ নাম কি? হেমকান্ত গগৈ। কিহৰ কাৰণে মোবাইলটো কিহৰ কাৰণে লৈছা? মইতো এনেই লৈছিলোঁ। নাই, ইয়াৰ আগতে কি কি চুৰ কৰিছা? ইয়াৰ আগতে একো নাই কৰা। তো এয়ে প্ৰথম নেকি? নাই, এইটো একটু প্ৰেক্টিছ কৰিছা প্ৰথম? নাই, প্ৰেক্টিছ একো এনেকুৱা প্ৰেক্টিছ বুলি নহয় আৰু, এনেকুৱা একো কৰিয়ে পোৱা নাই আজিলৈকে। অঁ, আজি এইটো মোবাইলটো প্ৰথম হাতত অকস্মাতে আহি গ'ল? অঁ ছাৰ, এনেকৈ ক'ব পাৰি। অঁ, অকস্মাতে আহি গ'ল, আগতেও এনেকৈ কৰা নাই আমি একো, মানে সৰু বস্তু এটাও চোৰ নাই। অঁ, ঠিক আছে ঠিক আছে।